1671 চনৰ 7 এপ্ৰিলৰ দিনাখন শৰাইঘাটৰ যুদ্ধত লাচিত বৰফুকনে আহোম সৈন্যক নেতৃত্ব দি অসমৰ অস্তিত্ব ৰক্ষা কৰিলে, অসমীয়া জাতিক ৰক্ষা কৰিলে, অসম দেশক ৰক্ষা কৰিলে, অসম দেশৰ সাৰ্বভৌমত্বক ৰক্ষা কৰিলে। এনেকুৱা এজন বীৰ যিজনে বিশাল সাগৰ সদৃশ মোগল সৈন্যক পৰাভূত কৰি লুইতৰ পানী ৰাঙলি কৰি অসমলৈ আনিছিল জয়। আৰু সেই জয়ৰ কাৰণেই লাচিত বৰফুকন এজনা মহাবীৰ। আজি অসমত অসমীয়া মানুহৰ স্বাধীনতা, অসমীয়া মানুহৰ দেশপ্ৰেম, অসমীয়া মানুহৰ অস্তিত্ব এইবোৰৰ প্ৰতি লক্ষ্য কৰিবলগীয়া হৈছে। আৰু বিশেষকৈ অসমৰ অস্তিত্ব কেনেদৰে থাকেগৈ সেই কথাৰো এতিয়া বিচাৰ্য বিষয় হৈ পৰিছে। সেইকাৰণেই লাচিত বৰফুকনৰ দৰে মহাবীৰৰ আজি উপলব্ধি কৰা, অনুভৱ কৰা, যুক্তিৰে বিচাৰ কৰি চোৱা, আলোচনা কৰা, সমালোচনা কৰা, পৰ্যালোচনা কৰা প্ৰতিটো কথাই প্ৰাসংগিক হৈ উঠিছে। এনেকুৱা এটা সময়ত বা আজি অসমৰ এই দুদিনত মই লাচিত বৰফুকনৰ কথা উপলব্ধি কৰিছোঁ আৰু মই তেওঁৰ ওপৰত এতিয়া লেখি উলিয়াইছোঁ এটা কবিতা। মই লাচিত বৰফুকন মহাবীৰ, পেয়ংলে পেয়ংলে পেয়ংলে, জয় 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 অসমৰ জয় জয়। মই লাচিত বৰফুকন মহাবীৰ, দেশৰ হৈ যুঁজো, দেশৰ হৈ মৰো, যুদ্ধই যুদ্ধই আহিছো দি আপোন পৰিচয়, বুৰঞ্জী তাৰ সাক্ষী, আনিছো বিশ্ব বন্দিত বিৰাট বিজয়, জয় অসমৰ জয়। পেয়ংলে পেয়ংলে, মুংডুন চোন খাম অসম অসম, চিনি পাওঁ মোৰ দেশ, চিনি পাওঁ বীৰ বেগ, কৰিব পাৰো মৰিবও পাৰো, খেদি হোৱা শত্ৰুক মোৰ হেনদানে দিয়ে তাৰ শেষ ঠিকনা। মই যোদ্ধা হেৰ বৈৰী, আগলৈ নাহিবি আগলৈ নাহিবি, মোৰ অস্ত্ৰত মা কালীৰ লক লক দিবা, মোৰ একোজন যোদ্ধা একোটা বিয়াকম দতাল হাতী। তই নাজাননে? তই কেতিয়াও শুনা নাইনে? ভয় কি কি কৰে থাকে ক'ত? মই লাচিত বৰফুকন মোমাই কটা বীৰ, হেৰ নেতাবোৰ, হেৰ মানুহবোৰ আজি অসম ৰখাতলে যায়, হাই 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 হাই। তহঁত ক'ত? স্বদেশত নে বিদেশত? লেংমাৰে চিনাকি বিভীষণে, হত কুলাংগাৰ কি অট্ট হাস্য চানিছে দেশ, ভেলকি বাজি চকু চাট মৰা বেশ, ফাক ফুক মৌ মিঠা মাত, হেৰ মানুহ ভুল যোৱা কিয় বাৰম্বাৰ, নোৱাৰোনে সুধিব তোমাক কিমান দুৰাচাৰ, দেশ বেচা মানুহ ঘিণ লাগে কেনেকৈ চাওঁ সিহঁতৰ মুখ। মই ললোৱেই তয়ো তুলি ল, হেংদান দা যাতে ধনুকাৰ হিলৈ কামান, বৰটোপ অগ্নি বিদ্যুৎ গৰজে কি ভয়ংকৰ, ধুম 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 ধোঁৱাই চানিছে আকাশ, ঘোঁৰাত লাচিত মই, নাৱত লাচিত মই, মই মই মই। পিতৃপুৰুষ চুকাফাই দি গ'ল এই দেশ বিনন্দী আৱেশ, অতুল অৱদান স্বৰ্গদেউ ৰজা মন্ত্ৰী বিষয়া, আনকি পাই কৰোঁ প্ৰতি চপৰা মাটিত আছে কেঁচা তেজ, আছে হাজাৰ হাজাৰ যোদ্ধাৰো। এৰি দে জাত পাত ভেদভাৱ, মাথো তুমি অসমীয়া, তুমি ভূমিপুত্ৰ কিম্বা খিলঞ্জীয়া, নতুবা মানুহ, তোমাৰ সৰ্বস্ব পৃথিৱীৰ গৌৰৱ। কিন্তু ধূতবোৰ কৰোঁ মই স্বয়ংক্ৰিয় অস্ত্ৰ, একোটা মোৰ যোদ্ধা ব্ৰহ্মাস্ত্ৰ, কামতেই শক্তি, কামতেই ভক্তি, কামতেই নাই জানো সৰ্বস্ব মান যশ খ্যাতি। ক'ত আছে ঈশ্বৰ? ধৰ্মত নহয়ো, অধৰ্মতো নহয়। দেশেই মাতৃ, দেৱী দেৱতা ভগৱান, তই যদি পুত্ৰ, তই যদি পুৰুষ, দেশ হ'ব কিয় থানবান। তোক লাগে অস্তিত্ব, মোকো লাগে জাতি মাতি ভেটি, মুখত নহয়ো কবচ পিন্ধিলো ওলালো, তই আহ তহঁতো আহ, অসম নকহিং ধলং পলং,
আকৌ শৰাইঘাট এইবাৰ NRC সৰ্পদংশন কেপ বৰ্মহাপ প্ৰতিবেশী পৰ্বতত ঘূৰ প্ৰতিবাদ ভৈয়ামত কুম্ভকৰ্ণ পেটিকুট গভৰ্ণমেণ্ট প্ৰধান প্ৰতিমা দুৰ্ভাগ্য দুদক কিম্বা অভিশাপ ক'ত থাকো কলৈ যাওঁ ল'ৰাহঁতৰ আকৌ বৰমেন বৰ কথা বৰষুণ এৰিলে ছাতি ল'বই চি মোৰ বন্ধু চেকুৰাই দে ৰঙা ঘোঁৰা মেলি দে তোৰ নাও শিল মাটি কপিছে ভৰি তলৰ মাটি কেনিবা গুচি যায় আজি উদ্বোধনী অনুষ্ঠান আকৌ মহাযুদ্ধ কোন ক'ত আছ নঙলা মেলি দে বজা কৰ শংখ নিনাদ কোবাই দে যুদ্ধৰ জয় ঢোল জয় অসম বোল অসমৰ মাটিত অ'ত পৰি আছে বীৰতেজ সৌৰ্য বীৰ্য শুনিছনে ধনুত টংকাৰ তেজ খোৱা মানুহৰ যুদ্ধ দে নহ'লে অসম এৰি দে সমূহ সমৰত বৃখন পৰীক্ষা কাল আহে কাল যায় জয় আহোম হেনা এইবাৰ ধাৰ দিলো অমুক অস্ত্ৰ তৰ্ক বিতৰ্ক যুক্তি তথ্যৰ এইখন ন্যায় পোৱা যুদ্ধ মই বৰফুকন মই লাচিত তই সৈনিক আমি দুই ভয়ংকৰ যোদ্ধা দেখেই আমাৰ ঘৰ পৰিচয় অসমীয়া ৰক্ষা কৰো স্বদেশ স্বজাতি স্বাভিমান চাই লম শক্তিধৰ দিল্লী চৰ কিমান কৰদান মান আমি যুঁজি দেখুৱাম বীৰত্ব লাগে যদি দিম আত্ম বলিদান কৰো ভীষণ অংগীকাৰ আমি যুঁজি আনিমেই আমাৰ জয় মই লাচিত একেলগে কওঁ আহ দেখেই হৰস্ব ভগৱান হৰস্ব